তুমি কোনটো জানা সেইটো মাতা, আৰু বহি নামি লোৱা, পৰি যাবা। আগ দাঁতটো কি জপনাখন ভাঙি গ'ল দেখোন তোমাৰ, এই জপনা জপনা ভাঙি গৈছে, ভাঙি গ'ল আৰু ন, যিয়ে নহওক ভালকৈ গাইছে কিন্তু বেছি মাছত ইংৰাজী কবিতা এটা মাতা। ধুনীয়া হৈছে, চাপৰি এটা বজাই দিয়া চবে, ধুনীয়া ধুনীয়া। পাঁচদিনা গাতে পৰি বোলাইছে, এই পাঁচদিনা এই গাত পৰিলে মানুহ চেপেটা হৈ যাব, এই কিমান ডাঙৰ ছোৱালী, হয় সৰু সৰু ছোৱালী খেলি আছে। এতিয়া আৰু কোনে গাবা কবিতা, কোনে গাবা, গোৱা পিছত চাবা, আগে গান কবিতা এটা মাতিব দিছোঁ, খেলি থাকা যা, টপি গান এটা গাই দি, গাই দিয়া বিয়া নাম এটা গাই দিয়া, গোৱা বিয়া নাম এটা গাই দিয়া, কোনে গাবা, বিহু এটা গাই দিয়া, বিহু গাবলৈ কোন আছে, কোনো নাই, কল্যাণী আহা বিয়া নাম এটা কোৱা, একো নহয় বিহু এটা গাই দিয়া, আহা নিহাৰিকা কোৱা, বিহু এটা কোৱা, এতিয়া খেলি আছে কাৰণে গোৱা নাই, পিছত গাবা, চোচৰা খেল, চোচৰা চোচৰাই থাকা, আকৌ চোচৰাই থাকা, দেখুৱাই দিওঁ পূৰা, একো নহয়, চোচৰা খেল এটা দেখুৱাম এতিয়া, চোচৰাই থাকি কেনেকৈ খেলি ভাল পায়, লাহে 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 পৰিবা পৰিবা, সৰু ল'ৰা ছোৱালী পূৰা খেলা ধূলা ব্যস্ত। তোমাৰ নামটো কি, কি নাম, এ বি চি ডি মাতিব পাৰিবা, মাতা পাৰিবা, এ বি চি ডি কোৱা, অঁ আহা কোনে, এ বি চি ডি কোনে ক'বা, কোৱা এনেই কৈ থাকা, আজি লাজতে কোৱা নাই ন, মোবাইল লৈ থকা, অংকুশ এ বি চি ডি মাতা,